PM Kisan ₹2000 itu ৰিলিজ কৰলে এটা তো বেছি টাইম নাই হৈছে একদম টাইম অসৰ হৈ যাইছে আজি কোন মানুহ পাৱলে আছে না পাৱলে আছে ইটো ইয়াতে ফাইনাল এটা মই ইয়াতে কোনটো প্ৰসেস দেখাবো ইটো আউনিয়ান ফলো কৰবি ইনা হৈছে গলে আউনিয়ান পাবো না পাবো আউনিয়ান শিওর গ্যারান্টি জানি যাব দেই নেটৱৰ্ক ভাল হ'ব লাগে তাকত হ'ব লাগে সিগনেলটো নেটৱৰ্ক কমজোৰ হৈছে গলে আউনিয়ান কি শো নকৰব আৰু কোনবা মানুহ নেটৱৰ্ক ভাল হৈ কিনা বি শো নকৰিছে গলে তো এক্সেস কৰিব পাৰা নাই কৈছে গলে তো আউনিয়ান কালি ৰাতি মই একটা ভিডিও বনাই দিগনা আছে ডেসক্ৰিপশনতে থাকিব যাবি তাতে চাবি আউনিয়ান ৰিজেক্ট আছে না ক্ৰিয়েট কৰি কিনা আছে না আপডেট কৰি কিনা আছে ইটো চাবি গ্ৰেডেড আৰু আপডেটেড কৰি কিনা থাকাটো ভাল খবৰ হলি ৰিজেক্ট কৰি কিনা ৰেড কালাৰতে থাকিলে খবৰ বিয়া কোন খান আজি পাৱলে আছে ইটো বাৰ 19 ইনষ্টলমেন্ট 100% পাৱলে আছে ইটো খান ইয়াতে ইটোলা প্ৰসেস ফলো কৰবি আউনিয়ান জানি যাব ইটা আমি হান ইয়াতে সব পৰা আগে ক্যাটেগৰি কই কিনা আছে ইটোতে PM কিষাণ সিলেক্ট কৰব দেই ইয়াতে পেমেন্ট কই কিনা আছে না ইটোৱালা থাকিবলৈ দিব ইটো বেছিলি ইয়াতে নিচিতে এপ্লিকেন্ট আইটি কই কিনা আছে না ইটোতে আউনিলা PM কিষাণ লাগা ৰেজিষ্ট্ৰেচন আইটি এপ্লিকেন্ট আইডি গৈ আছে তাতে কনফিউজ নহবি ৰেজিষ্ট্ৰেচন আইটি PM কিষাণ লাগা ইটো আউনি ফিল কৰব ইটো ক্যাপচাটো লৈ কিনা ইয়াতে নিচিৱালাতে হালিব এটা এটা স্কিম ক্যাটেগরি PM কিষাণ সিলেক্ট করছে নিজিতে রেজিস্ট্রেশন আইডি ফিল করছে ক্যাপচা লৈ কিনা হালিছে এটা এটা সার্চ কইনা তাতে ক্লিক করব প্রসেসিং হৈ আছে অলপ টাইম লাগিব এটা আমি এনে নিজিতে আইছে এটা ইয়াতে আমি খান চাউলে তো জানিবলে তো কি আছে কৈছে কলে তো ফার্স্ট ইটো চাব লাগে ইটো জায়গাটো ভ্যালিডেশন স্ট্যাটাস কি লিখি আছে ভ্যালিডেশন স্ট্যাটাস তে তাখান ইয়াতে দিগনা আছে ভ্যালিডেট डेट किमान दे होइसे 13 February 2025 ते वैलिडेट होइसे टाइम खान भी सब दिगिना আছে 20:30:04 नेक्स्ट डे आमी हानियाते আছে फांड स्टेटस इतो किना আছে কৈছে গলে তো अप्रूव बाय एजेंसी ऑन 13th of February 2025 डेट दिखि আছে না अमाउंट किमान আছে 2000 rupees अमाउंट अप्रूव হৈ কিনা আছে ইটো আহিব দে আহিবলে আছে ইটো কোন খান পাবলে আছে পাবলে থাকা খান তো ইয়াতে इतो चुनतो स्टेटस আছে না इतो वैलिडेट হৈ কিনা থাকিব দে ফেব্ৰুৱাৰীতে আৰু ইয়াতে এমাউন্ট তো ₹2000 আহি কিনা থাকিব ইনাৰনে ইয়াতে এজেন্সি পৰা এপ্ৰুভ হৈছে গৈ কিনা ইটো আহি কিনা থাকিব ইটো চাব লাগে আউনিয়ান ইটো ইনাকা আহি কিনা থাকিছে গলে তো আউনিয়ান ইটো পাবলে আছে 19 ইনষ্টলমেন্ট বি ইটোই ভাবনা কৰবি হইলিবি ট্ৰাফিক वेबसाइट नहले बैंकिंग ट्रैफिक पाबे आउनियान के ताखनबा रिलीज करा लगे लगे तो नपुंजिबो पारे 2-3 दिन भी लागि जाबो कोनबा तो महीना भी लागि जाय इतोबरा फट पानाय कइसे गइना रिलीज करा लगे लगे पानाय कइना हरबरी नकरबी चेक करबी इतो निसना पूरा ठीक ठाक আছে कइसे गले तो आउनियान के पाइ जाबले আছে 19 ইনষ্টলমেন্ট তো কইনা ইটো একটা কই দি আছে নিজিতে চাইছে গলে এরর ডেসক্রিপশন ইকো নাই এরর থাকিছে গলে ইয়াতে पूरा যদি এরর থাকিছে গলে আউনি কে না ইয়াতে লিখি কিনা আহিব দে ইটো জাগাতে পুরা এরর ডেসক্রিপশন দে লিখি কিনা আইব হলিবি ইকো এরর নাই ঠিক ঠাক আছে ওকে আছে তো সব মানুহ ইটো চেক কৰিবি দেই